Hello everyone, কেনে খবৰ আপোনালোকৰ আশা কৰো আপোনালোক সকলো ভালে আছে আৰু সুস্থ আছে ভালে থকাটোকে বিচাৰো আৰু মই শিখাই আপোনালোক সকলোকে মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো আৰু আজিৰ ভিডিঅ'টো লৈ আহিছো আপোনালোকৰ ওচৰলৈ ভেদাইলতাৰ লগত মাছৰ এটা ৰেচিপি বহুতে ভাল লগা ৰেচিপি এটা আগতে মই আপোনালোকক মোৰ এই চেনেলটোত ভেদাইলতা মানিমুনি তাৰপিছত নৰসিংহৰ পাত এনেকৈ দি পেলাই মাছৰ জোল লৈ আহিছিলো কিন্তু বহুতে হয়তো হেয়া ভিডিঅ' নাচাবও পাৰে গতিকে মই আকৌ এটা ভেদাইলতাৰ লগত মাছৰ এটা ৰেচিপি লৈ আহিছো আশা কৰো আপোনালোকে চাই ভাল পাব আৰু যদি ভাল পায় তেতিয়াহ'লে কি কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি আপুনি প্ৰথমবাৰ চাই আছে নতুনকৈ তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে বলক দেৰি নকৰি আমি ৰেচিপিটোৰ মাজলৈ যাওঁ এইজোপা হৈছে ভেদাইলতাৰ গছ আমাৰ ঘৰতে আছে আৰু কি ধুনীয়াকৈ হৈছে চাওকচোন এইখিনিতে ভেদাইলতাৰ গছজোপা হৈছিল আৰু এটা খুঁটাহে পুতি দিছে এইজোপা কোনো ধৰণৰ গছ নহয় সেই খুঁটাটোতেই ধুনীয়াকৈ উঠি পেলাই এয়া জোপোহা হৈ গৈছে ওপৰতো আৰু তলৰখিনি চাওক একে খালী হৈ গৈছে এইখিনিৰ পৰা চিগুতে মানে এইখিনি নাইকিয়াই হৈ গৈছে গছজোপাত আৰু এতিয়া এইখিনিৰ পৰাই পটককৈ ছিগি আনিলোঁ কেইটামান পাত ভেদাইলতাৰ কেইটামান কোমল পাত ছিগি লৈছোঁ এনেকৈ কোমল পাতকেইটা থাপতে আনি বনোৱা হয় গতিকে ভেদাইলতা জোপাৰ এই তলৰ অংশটো অকণ খালী হৈ গৈছে আৰু আছে নৰসিংহৰ পাত আমাৰ ঘৰতে আছে তাৰ পৰাও মই দুটা ঠালি ভাঙি আনিলোঁ এয়া আনি লৈ পেলাই এটা পেষ্ট বনাই ল'লোঁ মিক্সিত ধুনীয়াকৈ গুড়ি কৰি ধুনীয়াকৈ বনাই কৰি ৰেডি কৰি লৈছোঁ তাৰপিছত এইখিনি এতিয়া বনাম মাছৰ লগতে মাছ ধুই কৰি চাফা কৰি লৈছোঁ ইয়াৰে মই কেইপিচমানহে বনাম ইয়াত 3 পিচ মাছ মই এখন ঠালি লৈ দি লৈছোঁ কাৰণ মই 3 পিচ মাছ বনাম মই 3টা মানুহ গতিকে অলপমান কমাই বনাইছোঁ বেলেগকৈ বনাম ইখিনি মাছ ইয়াৰ কাৰণে নহৰু আদা মিক্সি এটাতে দি লৈছোঁ আৰু মিক্সিটো দেখিছেনে আপোনালোকে ভাবিছে চাগে মিক্সিটো খেষ্টা হৈ আছে বুলি কিন্তু লেতেৰা নহয় হালধি পিচি এয়া মিক্সিটো তলৰকণ চাওকচোন হালধীয়া হৈ গৈছে আমাৰ ৰাতিপুৱা সদায় এখেতক হালধি পিচি দিব লাগে গতিকে আৰু এয়া এচামুচ জিৰা জালুক এনেকৈ দি দিছোঁ 2টা শুকান জলকীয়াও দি দিছোঁ অকণমান পানী দি আৰু এটা পেষ্ট বনাই ল'ম এয়া চাওক ধুনীয়াকৈ এটা পেষ্ট বনাই ল'লোঁ আৰু এতিয়া এই মাছখিনি নিমখ হালধি দি পেলাই ভালকৈ সানি লৈছোঁ হাতেৰে মিহলি কৰি পেলাই তাৰপিছত কেৰাহী এটা পাতি দিছোঁ কেৰাহীটো গৰম হওঁতেই দি দিছোঁ অকণমান মিঠাতেল এয়া মিঠাতেলখিনি জোখমতে দি লৈছোঁ আৰু আনফালে এয়া উঠাই দিছোঁ পানী যিহেতু গৰম পানী দৰকাৰ হ'ব তৰকাৰীখনত দিবলৈ তাৰপিছতে তেল গৰম হৈ গ'ল এতিয়া দি দিছোঁ ইয়াতে মাছ কেইপিচ ভালকৈ ফ্ৰাই কৰি ল'ব আৰু বেছি খটখটীয়াকৈ ফ্ৰাই নকৰোঁ অলপমান এটা চাইড হোৱাৰ পিছতে এয়া লুটিয়াই দিছোঁ একেবাৰে টানকৈ ফ্ৰাই কৰিব নালাগে যিহেতু তৰকাৰী বনাম মই এখন আৰু আমি সাধাৰণতে তৰকাৰী দিয়া মাছটো ইমান বেছি কটকটীয়াকৈ ফ্ৰাই নকৰোঁ যদি ফ্ৰাই কৰি খোৱা হয় তেতিয়াহে টানকৈ ফ্ৰাই কৰি লওঁ আৰু এয়া চাওক অলপমান ফ্ৰাই কৰাৰ পিছতে এইখিনি হৈ গ'ল এইখিনি এতিয়া এখন থাললৈ কাঢ়ি লৈছোঁ মাছ কেইপিচ এয়া গোটেই কেইপিচ মাছ এনেদৰে মই এখন থাললৈ কাঢ়ি ল'লোঁ তাৰপিছত তেলখিনি যিহেতু গৰম হৈয়ে আছে এতিয়া ইয়াতে দি দিছোঁ কেইটামান জিৰাকেইটা ফুটি অহাৰ পিছতে এতিয়া দি দিছোঁ ইয়াত পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব ৰঙচুৱা হোৱালৈকে এইখিনি ভাজি লৈছোঁ তাৰপিছত ইয়াতে দি দিম গুড়ি কৰি ৰখা মছলাখিনি দি দিব লাগিব এয়া চাওক ৰঙচুৱা হৈছে এতিয়া ইয়াতে দি দিছোঁ এয়া গুড়ি কৰি ৰাখিছিলোঁ যে মছলাখিনি সেই মছলাখিনি ইয়াতে দি দিছোঁ মছলাখিনি দিয়াৰ পিছত অকণমান লৰাই দিছোঁ হেতাখনেৰে ইয়াত দেখিছেনে পানীটো ওলাই আছে এই পানীটো শুকাই যাব লাগিব ভালদৰে ইয়াতে মই হালধি নিমখো দি দিছোঁ দি পেলাই অলপ সময় লৰাই আছোঁ আপোনালোকে নিজে গম পাবই লৰাই থাকোঁতে ইয়াৰ পানীটো শুকাই যাব মছলাত থকা তাৰপিছত যিটো তেল আছিলে তেলটো বিৰিঙি ওপৰলৈ আহিবলৈ ল'ব ইয়াত চাওক অলপ সময়ৰ পিছতে আমাৰ ইয়াত তেলটো বিৰিঙি আহিবলৈ ধৰিছে দেখা পাইছে আপোনালোকে নিশ্চয় এতিয়া মই ইয়াতে ভেদাইলতা যে পিচি ৰাখিছিলোঁ সেইখিনি দি দিছোঁ আৰু ভেদাইলতাখিনিও মছলাখিনিৰ লগত ধুনীয়াকৈ মিক্স কৰি এনেকৈ অলপ সময় ভাজি থাকিব লাগিব এয়া চাওক আৰু ভেদাইলতা দি দিয়াৰ পিছত যিটো বাতিত লাগি আছিলে সেইখিনিও অকণমান মই পানী ঢালি পেলাই ইয়াতে দি দিছোঁ এয়া চাওক এয়া দি দিছোঁ দিয়াৰ পিছত 2 মিনিটমান সময় এইখিনি ভাজিব লাগে আৰু ভাজাৰ পিছতে আপোনালোকে দেখিব যে ইয়াৰ পৰাও ভেদাইলতা কেঁচা গোন্ধটো যাবলৈ ল'ব মানে ভেদাইলতাত যিটো পানী দি পিচিছিলোঁ যে সেই পানীটো শুকাই যাব আৰু তেলটো বিৰিঙিবলৈ ল'ব মছলাখিনিৰ সেয়া চাওক কি ধুনীয়াকৈ তেলটো বিৰিঙি আহিল দেখিছেনে ইমানখিনি সময়লৈকে ভাজিব লাগে ভেদাইলতাখিনি তেতিয়া কেঁচা গোন্ধটো গুচি যায় আৰু ভাল লাগে আৰু গোন্ধটো তেতিয়া খাবলৈ
এয়া চাওক এইখিনি ভজা হৈ গৈছে। এতিয়া যিখিনি পানী গৰম কৰি ৰাখিছিলোঁ সেই পানীখিনি ইয়াতে দি দিছোঁ। পানীখিনি দিয়াৰ পিছত এবাৰ আকৌ পুনৰ লৰাই দিছোঁ। এয়া যিহেতু মই গৰম পানী দিছিলোঁ গতিকে একদম লগে লগে উতলি আহিছে তৰকাৰীখিনি। এয়া চাওক এইখিনি ভালকৈ উতলিবলৈ লৈছে আৰু যেতিয়া বকবককৈ উতলিবলৈ ল'ব নহয় তেতিয়া ইয়াতে মাছ কেইপিচ দি দিম। এয়া চাওক বকবককৈ উতলিবলৈ লৈছে। এতিয়া ইয়াতে মাছ কেইপিচ দি দিছোঁ। ইয়াত গৰম পানী ব্যৱহাৰ কৰিব লাগে, তেতিয়া ভাল হয়। ঠাণ্ডা পানী দিলে তৰকাৰীখন আকৌ সেৰেঙা পৰি যায়, আকৌ উতলোতে সময় লয়, গতিকে তৰকাৰীখনৰ টেষ্টটো বেলেগ হৈ যায়। গতিকে মানে গৰম পানীটো ব্যৱহাৰ কৰিলে ভাল হয়। এয়া চাওক অলপমান সময় উতলিবলৈ দিম, মাছৰ ৰসটো যাতে ভেদাইলতাখিনিলৈ গুচি যায়। তাৰপিছতে অলপ সময় উতলাৰ পিছত চাওক মই আপোনালোকক দেখুৱাই দিছোঁ ভেদাইলতাৰ তৰকাৰীখন অকণমান পনীয়া নিচিনা হৈ আছে। গতিকে মই ইয়াতে মিক্স কৰিম বুলি ভাবিছোঁ কেইটামান পিঠাগুড়ি। এয়া মই কেঁচা পিঠাগুড়ি ৰ'দত শুকুৱাই এটা টেমাত ভৰাই ৰাখিছিলোঁ। ইয়াৰ পৰাই মই 2 চামুচ এটা বাতিত লৈ লৈছোঁ আৰু অলপমান পানী দি দিছোঁ। ইয়াতে পানী দি পেলাই এখন চামুচৰ সহায়ত ধুনীয়াকৈ ঘোলটো বনাই ল'ম, যাতে ইয়াত গোটা গুটি অকণো নাথাকে। ভালকৈ মিক্স কৰি ল'ব এইখিনি। এয়া চাওক ভালকৈ মিক্স কৰা হৈ গ'ল। এয়া এতিয়া মই এইখিনি দি দিম ভেদাইলতাৰ তৰকাৰীখিনিত। এয়া আৰু অকণমান পানী আউখালি পেলাই দি দিছোঁ। এইখিনি দিয়াৰ পিছত আপোনালোকে লগে লগে হেতাৰে এইখিনি লৰাই দিব, নহ'লে আকৌ গৰম তৰকাৰী দি দিয়াৰ পিছত আকৌ গোটা গুটি লদা বান্ধিবও পাৰে পিঠাগুড়িখিনি। গতিকে লগে লগে লৰাই দিব আৰু মাছটো যিহেতু আছে গতিকে অকণমান সাৱধানেৰে লৰাব। আৰু দিয়াৰ লগে লগে এয়া চাওক তৰকাৰীটো কিমান ডাঠ হৈ আহিছে মই দেখুৱাই দিছোঁ আপোনালোকক হেতাখনেৰে। এয়া এতিয়া আকৌ অলপ সময় উতলিবলৈ দিম। 2 মিনিটমান সময় উতলাৰ পিছত এয়া চাওক আমাৰ তৰকাৰীখন হৈয়ে গৈছে প্ৰায়। এয়া চাওক ইয়াৰ কনচিষ্টেঞ্চিটো আপোনালোকক দেখুৱাই দিছোঁ, কিমান ডাঠ কৰিছোঁ বা কিমান পনীয়া কৰিছোঁ এয়া আপোনালোকক দেখুৱাই দিছোঁ। ইমানটো জোখতে মই এতিয়া তৰকাৰীখন ৰাখি দিম। এয়া আমাৰ তৰকাৰী একদম ৰেডি। এতিয়া মই গেছটো অফ কৰি দিম। এয়া গেছটো অফ কৰি দিছোঁ আৰু এতিয়া ইয়াতে অকণমান গৰম মছলা দি দিছোঁ। এইটো স্কিপ কৰিব পাৰে, দিব বিচাৰিলে দিব, নিদিলে নাই। এই অকণমান গৰম মছলা মই দি দিছোঁ। গৰম মছলা দিয়াৰ পিছত অকণমান লৰাই দিছোঁ, দি পেলাই এইখন অকণমান সময় ঢাকনি মাৰি ৰাখি থ'ম। তাৰপিছত এয়া ঠাণ্ডা হোৱাৰ পিছত এয়া মই আপোনালোকক 10 মিনিটমানৰ পিছত দেখুৱাই দিছোঁ। চাওক ইয়াৰ কনচিষ্টেঞ্চিটো কিমান ধুনীয়া হৈ আছে। আৰু এতিয়া এয়া হ'ল পৰিৱেশনৰ সময় আহি গ'ল। এতিয়া পৰিৱেশন কৰিছোঁ, এয়া মানে খাবও হৈছে আৰু ভাত বাঢ়িছোঁ। এয়া চাওক ভেদাইলতাৰ তৰকাৰীখন কি ধুনীয়া সুন্দৰ হৈছে দেখিছেনে? কিমান লোভনীয় হৈছে, খাবলৈ দেখিয়ে খাওঁ খাওঁ লাগি গৈছে নহয় জানো? এয়া চাওক এনেকৈ আপোনালোকেও বনাব। এয়া হৈছে বেঙেনা ভাজি বনাইছিলোঁ, বেঙেনা আৰু মাছৰ মাথাৰ সৈতে। সেয়া অকণমানো দি দিছোঁ ইয়াতে। তাৰপিছত আছে লেচেৰা আৰু আলু ভাজি আৰু লগতে এটা ভোট জলকীয়া। তাৰপিছত আৰু এতিয়া খাবহে লাগে আৰু। এয়া চাওক আমাৰ দুপৰীয়াৰ ভাতৰ থালি একদম ৰেডি হৈ গ'ল ভেদাইলতাৰ লগত। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো খুব শ্বেয়াৰ কৰি দিব। আৰু যদি চেনেলটো আপুনি প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কমেণ্ট কৰি জনাব যে আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে আৰু কেনেকুৱা ধৰণৰ ৰেচিপি আপোনালোকে বিচাৰে মোক প্লিজ কমেণ্ট কৰি জনাব, তেতিয়া মই গম পাম আৰু মই তেনেকুৱা ধৰণৰ ৰেচিপিসমূহ দিবলৈ চেষ্টা কৰিম। এয়া আজি আমাৰ দুপৰীয়া ভাত সাজ। তেনেহ'লে আজিলৈ আহোঁ, বাই।